মিউজিক ক্লাবৰ সভাপতি সম্পাদক পমুখ্যে কৰ্মকৰ্তাসকল, আজি অনুষ্ঠিত হোৱা এই যুগজুৰি কালজুৰি গীতিকাৰসকলৰ গীতৰ যি প্ৰতিযোগিতা, এই প্ৰতিযোগিতাৰ পুৰস্কাৰ বিতৰণী অনুষ্ঠানত ইতিমধ্যে আপোনাসকলৰ আগত চিনাকি কৰি দিয়া এই বিশিষ্ট ব্যক্তিসকল আৰু আজি এই জুবলী ক্লাবৰ উদ্যোগত অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাত বিশেষভাৱে দৰ্শক হিচাপে উপস্থিত থকা সংগীত প্ৰেমী ৰাইজ, মই এজন শ্ৰোতাহে, শ্ৰোতা হিচাপে গীত ভাল পাওঁ কাৰণে শুনিবলৈ আহিছিলোঁ। আহি উদ্যোক্তাসকলে এনেধৰণে এটা গভীৰ দায়িত্ব অৰ্পণ কৰিলে মোৰ ওপৰত, যাৰ কাৰণে হয়তো মই প্ৰস্তুতি নাছিলোঁ। তৎসত্ত্বেও নাহৰকটীয়া জুবলী মিউজিক ক্লাবৰ উদ্যোগত এই যে অনুষ্ঠানটো উদযাপন হ'ল, এই অনুষ্ঠানটোৰ সন্দৰ্ভত মোৰ ভাতৃপ্ৰতিম বন্ধু মৃদুল গায়নে অলপ হ'লেও আপোনাসকলৰ আগত এটা আভাস দাঙি ধৰিলে। তাৰ পৰাই আমি অনুমান কৰিব পাৰিছোঁ আৰু শ্ৰোতা হিচাপে আজিৰ অনুষ্ঠানটোত উপস্থিত থাকি নিজকে অলপ গৌৰৱ অনুভৱ কৰিম। উদ্যোক্তাসকলৰ কেইজনমান ব্যক্তি গৈ গৈছে মোৰ ঘৰত ব্যক্তিগতভাৱে চিঠি দিয়াৰ উপৰিও তেওঁলোকে ব্যক্তিগতভাৱে আমন্ত্ৰণ কৰিছিল। মই দৰ্শক হিচাপে আহি তেখেতসকলক কেৱল মোৰ উপস্থিতিহে তেখেতসকলক আমাৰ মোৰ ফালৰ পৰা দিছিল, কিন্তু এতিয়া মই ভাবোঁ যে মই বিধায়ক হোৱা, মই MLA হোৱাৰ আজি 38 বছৰ হ'ল। এই 38 বছৰৰ ভিতৰত মোৰ ৰাজনৈতিক জীৱনৰ কাৰ্যসূচীবিলাক বাদ দি যদি কোনো ৰাজহুৱা অনুষ্ঠান যদি মই পাইছিলোঁ, তেতিয়াহ'লে এই অনুষ্ঠানটোৱে মোৰ জীৱনৰ আটাইতকৈ উল্লেখযোগ্য অনুষ্ঠান বুলি ক'ব বিচাৰোঁ। এই অনুষ্ঠানটোৱে কেৱল যুগজুৰি কালজুৰি হিন্দী গীতৰ প্ৰতিযোগিতাই নহয়, আমাৰ অসমীয়া সংস্কৃতিৰ বিভিন্ন জনজাতিৰ বিভিন্ন ধৰণৰ নমস্য ব্যক্তিসকলৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ ভৱিষ্যতলৈ তেখেতসকলৰ প্ৰতিযোগিতাৰ জৰিয়তে এনেধৰণে ব্যৱস্থা উদ্যোগ লওক, তাৰ কাৰণেও আহ্বান জনাইছোঁ। আজি ইয়াত উপস্থিত থাকি মই অনুমান কৰিব পাৰিলোঁ যে আমি টিভিত দেখিছোঁ আৰু মোবাইলতো আমি দেখিছোঁ, এই যে আমাৰ গীতৰ যে প্ৰতিযোগিতাবিলাক হৈ আছে, যেনে আমাৰ কি আছে প্ৰতিযোগিতাবিলাক, নাই নাই এই টিভিত যে হৈ থাকে, ইণ্ডিয়া টাইটেল, সারেগামা, ইণ্ডিয়া আইডল, এই যে প্ৰতিযোগিতাবিলাক হৈ আছে, সেই প্ৰতিযোগীসকলৰ বহু প্ৰতিযোগীতকৈ আজি ইয়াত শ্ৰেষ্ঠ গায়ক গায়িকা প্ৰতিযোগী আমি দেখিবলৈ পাওঁ। গতিকে এই গায়ক গায়িকাসকলক তেওঁলোকৰ সুপ্ত প্ৰতিভা বিকাশৰ কাৰণে নাহৰকটীয়া জুবলী মিউজিক ক্লাবে যি এটা প্ৰচেষ্টা ল'লে নিশ্চয় আদৰণীয় আৰু ধন্যবাদ পাত্ৰ কৰ্মকৰ্তাসকল। গতিকে এই সুপ্ত বিকশিত প্ৰতিভা প্ৰকাশ কৰিবৰ কাৰণে, নতুন প্ৰজন্মক এনেধৰণৰ এটা মঞ্চ দিয়াৰ কাৰণে আমি প্ৰথমে জুবলী ক্লাবক শলাগ লৈছোঁ। গতিকে আমি আশা ৰাখিছোঁ ভৱিষ্যতেও ইতিমধ্যে যিমানবিলাক আমাৰ বিভিন্ন সম্প্ৰদায়, বিভিন্ন ভাষা ভাষীৰ, বিভিন্ন ধৰ্মাৱলম্বীৰ, বিভিন্ন ধৰণৰ শুভাকাংক্ষী ব্যক্তিসকলে তেখেতসকলৰ আৰ্থিক আৰু কায়িক অনুদানেৰে এই অনুষ্ঠানটো সফলভাৱে সমাপ্তি কৰাৰ
ক্ষেত্রত তেখেতসকলে উদ্যোক্তাসকলে ধন্যবাদ জ্ঞাপন করেছে, আমিও ধন্যবাদ জানাইছো বিশেষ ব্যক্তি হিসাবে। ভবিষ্যতেও এনেকুৱা ধরনের সফলভাবে সমাপ্ত হওয়া, সফলভাবে পরিচালিত হওয়া এনেকুৱা অনুষ্ঠান বিলাকলৈ নিশ্চয় শুভাকাঙ্ক্ষী সকলে, আমার সচেতন মহলে, অভিভাবক সকলে নিশ্চয় দান অনুদান আগবঢ়াব। আর এই নাহরকটে জুবলি মিউজিক ক্লাবে ভবিষ্যতলৈ এনে ধরনের বৃহৎ ডাঙর সংগীত প্রতিযোগিতা অনুষ্ঠান উদযাপন করব পাৰিব বুলি আমি আশা রাখিছো। এই সুপ্ত প্রতিভা প্রকাশ করার কারণে যখন মঞ্চ দিলে, এই মঞ্চখন নাহরকটিয়ার নিচিনা এখন সরু শহর বা নগরত ই নিশ্চয় কম নহয়, ভাল অনুষ্ঠান ইয়াত উদযাপন হল, ভাল মিউজিক যাকে সংগত করিলে, এটা উচ্চ মানদণ্ড পর্যায়ের সংগীত ইয়াত বাদ্য সংগতকারীসকলে ইয়াত পরিবেশন করলে। ঠিক সেইদরে এই অনুষ্ঠানটি যিকেইজন যুবকে ইতিমধ্যে আজি এঙ্কর হিসাবে পরিচালনা করলে কোনো গুণে নিশ্চয় কম নহয়। গতি আজি আমি ভাবো যে নাহরকটীয়া জুবলি মিউজিক ক্লাবে দিনজোড়া কার্যসূচীরে এই অনুষ্ঠানটি উদযাপন করে তেখেত সফল কাম হয়েছে, গতি আমি ধন্যবাদ জ্ঞাপন করছো। সকল বিশিষ্ট অতিথির হয়ে মই তেখেতসকলক আমি সকলে ধন্যবাদ জ্ঞাপন করছো আর শলাগ লৈছো তেখেতসকলের এই ত্যাগক আমি স্বীকৃতি দিছো। এটা শেষত এই অনুষ্ঠানটির লগত সংগতি রাখি দুই তিনি ঘন্টার কারণে বা অল্প সময় কারণে একটা সংগীত অনুষ্ঠান সাংস্কৃতিক সন্ধ্যার তেখেতসকলে আয়োজন করেছে। গতি এই সংগীত সন্ধ্যা বিশেষভাবে আমন্ত্রিত শিল্পীয়ে গীত পরিবেশন করব, আমি ভাবো তেখেতসকল সোনকালে গীত পরিবেশন করার ব্যবস্থা করব, যেহেতু ঠান্ডা দিনের কথা ইয়াত বহি থাকা দর্শক শ্রোতাসকলে যাতে সংগীত সন্ধিয়াটি আপনার সকলে উপভোগ করে তার কারণে অনুরোধ জানাইছো। যিগৰাকী গায়ক বা গায়িকাক ইয়ালৈ আমন্ত্রণ করে আনিছে তেওঁলোকে যাতে গীত পরিবেশন করা আপনার সহযোগিতা আগবায় আর সংগীত অনুষ্ঠান বা সংগীত সন্ধ্যা এই অনুষ্ঠানটি সফলভাবে সমাপ্তি হয় আর রাতে আরম্ভ হওয়ার কার্যসূচী যাতে সফলভাবে সমাপ্ত হয় তার কারণে অনুরোধ জানাইছো, আহ্বান জানাইছো। আর আজি অল্প পাশতে অনুষ্ঠিত হবলগিয়া সংগীত সন্ধ্যাটি মানে উদ্বোধন করলে বলে ঘোষণা করল। ধন্যবাদ। পত্র আর গামোচাখন আমার লুপি ভূঁয়া আর সমীরা রাজকোণলৈ আগবঢ়াই দিবর অনুরোধ জানাই। গশাখায় তৃতীয় পুরস্কার প্রাপ্ত আমি